হরি রাম রাম হে রাম, ঘোর অন্ধকার রাতি মেঘে করে হিলা বৃষ্টি, কারু কত নুশুনি মাত তেজিয়া বৈকুণ্ঠ পুরি, জন্ম লইলে দেব হরি স্থান লইলে দৈব কি কুলা বসুদেব দৈবকীক দেখি বিষাদিত মন, চতুর্ভুজ রূপে হরি দিলা দৰিখন, বুলিলে অভয়বাণী দেব নারায়ণ, মুকলয়া করা পিতা গোকুলে উথলি
ধন্যবাদ। প্ৰশিক্ষণটো অকণমান ভাল গুৰুৰ ওচৰত আশ্ৰয় লৈ কেনেধৰণে তালমান ৰক্ষা কৰিব লাগে, কেনেধৰণে আমি দিহাৰ প্ৰণালীয়ে গাব লাগে, এইখিনি অকণমান প্ৰশিক্ষণটো লৈ ল'বা, ভৱিষ্যতলৈ খুব ভাল হ'ব। খুব ভাল পাইছোঁ তোমালোকে এইটো বয়সত ওলাই আহি আমাৰ যে মঞ্চত ভগৱন্তৰ গুণ কীৰ্তন কৰিছাহি, ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তোমালোকক তেওঁ আৰু ভাল ধৰণে গাবৰ কাৰণে, তেওঁৰ গুণনাম পৰিৱেশন কৰিবৰ কাৰণে সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিল দেই সকলোটিলৈকে। আইসকল, ভগৱানক পূজিবলৈ কোনো বয়সৰ কথা নহয়, সেইকাৰণে ইমান সৰুৰ পৰা তোমালোকে যে এই আধ্যাত্মিকতাৰ প্ৰভাৱত আহি এইখিনি ইমানখিনি কৰিবলৈকে, যি নহৈছে হৈছে সেইটো ডাঙৰ কথা নহয়, অলিম্পিক খেলাটোহে ডাঙৰ কথা বেটা, অলিম্পিকত পুৰস্কাৰ পোৱাটো কথা নহয়। তোমালোকৰ চেষ্টাক মই সঁচাকৈ আন্তৰিক শ্ৰদ্ধা জনাইছোঁ আৰু আন্তৰিক অভিনন্দন জনাইছোঁ। মই আশীৰ্বাদ দিছোঁ ভগৱানে তোমালোকক প্ৰত্যেক খোজতে সহায় কৰক, তেনেধৰণে তোমালোকেও চেষ্টা কৰা, আগবাঢ়ি যোৱা। ধন্যবাদ। কৃষ্ণ কৃষ্ণ হৰি
বঞ্চনি পাই যত দৈত্য আহে কৃষ্ণ তুমি অগণিত যেন পুরি ধন্যবাদ। ভাল হৈছে, দিহানামৰ যিটো বিলম্বন লয়ৰ তাৰ এটা মাত্ৰা কমি গ'ল আপোনালোকৰ, সেই কমটো পূৰা কৰি ল'ব ভৱিষ্যতলৈ। বাকী দলীয় ঐক্য দলপতি পৰিৱেশন ভাল হৈছে, তাল মানুহ ঠিকেই ৰৈছে। মোৰ প্ৰভু ভগৱন্তই শক্তি দিয়ক এনে মঞ্চত পুনৰ শুদ্ধভাৱে পৰিৱেশন কৰিবৰ কাৰণে। মোৰ ভগৱন্তৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ। ধন্যবাদ থাকিলে আপোনাসকললৈ। আইসকল ইমান আনন্দেৰে ইমান ফূৰ্তিৰে, লগত ভক্তিভাৱো আছে, কিন্তু সুন্দৰভাৱে পৰিৱেশন কৰিছে আপোনালোকে। তাল আই মই আপোনাক সেৱা ধৰিছোঁ, আপুনি তালৰ মানটো ধৰি ৰাখিব পাৰিছে। খোলবাপ আপোনাৰো সুন্দৰ হৈছে, নাগাৰাই আৰু অকণমান বিলম্বনত আপুনি অকণমান শিকিব, বাকী মধ্য আৰু দ্ৰুতত খুব সুন্দৰ হৈছে। নামতীয়াই মাতটো বৰ স্পষ্ট আপোনাৰ, বৰ সুন্দৰ মাত। বাকী ভগৱানৰ শ্ৰীচৰণত আপোনালোকক সবাকে গতাই আখৰা পূৰ্ণধৰ্মে চলাব, আপোনালোক সফল হ'ব, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। রা
অংকরূপে জন্ম লইলা বৰদোৱা থানে জগত গুধাৰিলা রাম শংকর গুরু ভৈলা অবতার একরণ নাম ধর্ম করি ধন্যবাদ। সদূৰ দুলীয়াজানৰ পৰা আহি আমাৰ এই ৰং চেনেলৰ মজিয়াত আপোনাৰভাৱে সুন্দৰভাৱে দিহানাম পৰিৱেশন কৰাৰ কাৰণে খুব ভাল লাগিছে আমাৰ। গোপীহব আহিছে আনন্দে, গোপীহব বহিছে আসনে, কি ক'ম আপোনালোকক, ইমান সুন্দৰ পৰিৱেশন, ভক্তিৰসে বোৱাই দিয়ক যেনেকৈ গুৰুজনাই বোৱাই গৈছিলে শান্তি স্থাপনৰ কাৰণে, আপোনালোকেও তেনেকৈ ভক্তিৰসে বোৱাই দিয়ক, আমাৰ মাজলৈ আকৌ শান্তি ঘূৰি আহক। ধন্যবাদ। সত্ৰাজিতে মহামনিয় অহে কণ্ঠ পিন্ধিলা অমনিৰকাৰণে কৃষ্ণ সত্ৰাজিতে মহামনিয়
ধন্যবাদ। ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভুল কুটিখিনি যাতে ভৱিষ্যতলৈ সংশোধন হৈ ভগৱন্তৰ গুণানুকীৰ্তন কৰিবৰ কাৰণে পুনৰ তেওঁ সৰ্বশক্তি প্ৰয়োগ কৰক আপোনাসকলক। ধন্যবাদ থাকিল আপোনাসকল। আই বাপ সমস্তে মই সেৱা ধৰিছোঁ, আপোনালোকে অকণমান চেষ্টা কৰক, ভালকৈ শিকক দে। মই শুভকামনা শুভ ইচ্ছা দিছোঁ আপোনালোকলৈ, অকণমান আখৰা বহাওক, ভালকৈ শিকক। ধন্যবাদ। কংখকাৰাগাৰৰ দুৱাৰ হল মুকলি, বসুদেৱ ওলালে ধীৰে ধীৰে। ঐ কৃষ্ণ কোলাত লৈ নন্দৰ গৃহে, বড়ি হে কণিকা মেঘে উপৰ
সৰুৰ মঙলদৈৰ পৰা আহি আপোনাৰভাৱে আমাৰ এই ৰং চেনেলৰ মজিয়াত দিহানাম পৰিৱেশন কৰিছেই, ভাল লাগিছে। পোচাক পাতিয়ে সৈতে মানুহখিনি আমাৰ মঞ্চ সৌষ্ঠৱ হোৱাত খুব সুন্দৰ হৈছে। আই, আপোনাৰ চেষ্টাক মই শ্ৰদ্ধা জনাইছোঁ। নম্ৰ চিত্ৰে ইমান সুন্দৰ যিটো দিহানামৰ শৰীৰ চালনা, সেইটো বৰ সুন্দৰ হৈছে, পৰিৱেশন সুন্দৰ হৈছে, সেইটো কিন্তু মানিব লাগিব। আগলৈ ভাল হ'ব, অভ্যাস ভালকৈ কৰিব দেই। ধন্যবাদ।